Hello, bondo hokol. Puno notun video tare. Aji hello, apunalogor majoloi. Aji re video tur apunalogor logor alochona korim je India jibo smartphone company ase. Mane dhorilok Micromax, Eyeball ba Intex. Odike ei mobile phone komo ajikali dinot kio bilupto hoi gol. Mane kio nuwa hoi jabo dhorise. Odike eta komoto yar mane bikri ba yar poson bohut asil. Odike aji dinot mane yar pura ekdom mane nam nishan nuwa hoi gose. Odike ei video take alochona korim. Odike video tu apunalogor jodi janibo bisare. আলরে আপোনালোকে স্কিপ নরে কইলে চাই দিব গডিকে আমাৰ এতিয়া কম পাব গডিকে প্ৰথমতে ইয়াৰ বিষয়ে জানিবলৈ হলে আপোনালোকে অলপ বটিটোলে যাব লাগিব মানে 2010 11 চনমানলৈ যাব লাগিব মানে অলপ মনত পেলাব লাগিব তেতিয়া আপোনালোকে গম পাব যে সেই সময় মানে এই মোবাইল ফোনৰ পুৰা মানে একদম প্ৰচলন হৈছে মানে মাইক্ৰোমেক্স আইবল ইনটেক্স এই মোবাইল ফোনৰ মানে পুৰা বিক্ৰী হৈছে কিয় বিক্ৰী হৈছে যে সেই সময় মোবাইল বুলি বলে মানে স্মার্টফোন বুলি কলে এই মোবাইল ফোনসমূহ আছিল গডিকে আজ মানে বেলেগ মোবাইল ফোন আছিল যদি মানে স্যামসাং বা সোনি মোবাইল ফোন আসিল যদিও গড়ি এই মোবাইল ফোনসমূহ যিটো মানে প্রাইস মানে দাম মানে এইটো মানে বহুত হাই আছিল আৰু মানুহে মানে সেইটো প্রিফার নকৰিছিল আৰু তাৰ বাবে মানুহে এই মোবাইল ফোন মানে মানে ব্যৱহাৰ কৰিছিল গতিকে তাৰ বাবে ইয়াৰ মানে বিক্ৰী কেইখনত বহুত আছিল কিন্তু এতিয়া লাহে লাহে এই মোবাইল ফোনসমূহৰ বিক্ৰীৰ পৰিমাণ কমি গৈ আছে গতিকে কিয় চাওক ইয়াৰ বহুতো এনেকুৱা কাৰণ আছে গতিকে চাওক আপোনালোকে যদি অলপ মানে মাজলৈ মানে আপোনালোকে যদি অলপ মনত পেলাই মানে ধৰি লওক আপোনাৰ 2014 মানৰ চনলৈ 2014 মান চনত যিহেতু আপোনালোকে চাওমি যে চাওমি কোম্পানী মানে চাইনিজ মোবাইল যিটো গমে পায় এম আই গতিকে সেই এম আই ফোনটো মানে যেতিয়া মাৰ্কেটত আহি গ'ল মানে একদম এই মোবাইল ফোন যেতিয়া মাৰ্কেটত আহি গ'ল তেতিয়া মানে ইয়াৰ পৰা একদম মানে মাৰ্কেট চানি ধৰিলে মানে এই মোবাইল ফোনসমূহে বিক্ৰী হৈ থাকে মানে যিটো মই এম আই কথা ক'লোঁ এম আই বিক্ৰী হৈ থাকে মানে মানে সেইটো যিটো মানে তাৰ ফেচিলিটি বা তাৰ যিটো মানে তাৰ যি যি মানে থাকিব লাগে সেইটো মানে একদম মানে কম দামতে মানে গোটেই থাকে তাতে মানে ধৰি লওক আপোনালোকৰ কেমেৰা কোৱালিটি বা তাৰ প্ৰচেছৰ বা এনেকুৱা বহুতো আছে বা ভিডিঅ' কোৱালিটি মানে সকলো তাত মানে তাৰ বেটাৰী কেপাচিটি গতিকে এই মোবাইলসমূহ মানে ভালদৰে দিয়া থাকে কম দামতে ইয়াতে মানে পোৱা যায় আৰু এই মোবাইলসমূহ কি হ'ল আপোনালোকে যিটো অনলাইন প্লেটফৰ্ম আপোনাৰ যিটো এমাজন ফ্লিপকাৰ্ট এই মোবাইল মানে প্লেটফৰ্মত আপোনালোকে মানে সেই মোবাইলসমূহ পাব্লিছ কৰি দিয়া হয় মানে ইয়াতে অনলাইনতে মানে মানুহে ৰিভিউ চাই অনলাইনতে মানে এই মোবাইলবোৰ কিনিব পাৰে গতিকে যিহেতু মানে এই পুৰণা মোবাইলসমূহৰ কথা কৈ আছিলোঁ মানে যিটো মাইক্ৰোমেক্স এই মোবাইলসমূহ মানে অফলাইনতে মানে কিনিব পৰা আছিল মানে অনলাইন মানে এইবিলাক হ'ব পৰা নাছিল গতিকে যিহেতু অনলাইন মানুহে ৰিভিউ চাই কিনে মোবাইল ল'ব পাৰে গতিকে সকলোৱে অনলাইনতে ল'লে আৰু এনেকৈ মোবাইলসমূহ মানে এই এম আইৰ মানে তাত বিক্ৰী মানে বাঢ়ি বাঢ়ি গৈ থাকে তাৰপিছত এনেকৈ যেতিয়া বাঢ়ি বাঢ়ি গৈ থাকে এই মোবাইলসমূহ যিবোৰ মানে মাইক্ৰোমেক্স এই মোবাইলসমূহ মানে মানে কিনাটো কম কৰাই দিলে মানে যিটো কথা ক'লোঁ ইণ্ডিয়া মানে স্মাৰ্টফোনবিলাক কমাই দিলে তাৰপিছত আপোনালোকে যদি আৰু অলপ ভালকৈ চাই 2015 চনৰ শেষৰ কাল মানে তেতিয়া আপোনালোকৰ ভিভো অপ' এই মোবাইল ফোনসমূহ আহি গ'ল মানে ইমানে এই মোবাইল ফোন বিক্ৰী হ'ল যে মানে কি ক'ম আৰু একদম তাৰ বা কেমেৰা কোৱালিটি ভিডিঅ' হ'লে সকলো মানে ভাল আৰু মানে এই মোবাইল ফোন ইমানেই মানে এডভাৰ্টাইজমেণ্ট কৰিলে বা প্ৰমোশ্যন কৰিলে এই মোবাইল ফোন মানে এই মোবাইল ফোনসমূহে মানুহক লাগে বেলেগ বেলেগ নালাগে গতিকে এইটো বাবে এই মোবাইল ফোন মানে বিক্ৰী পৰিমাণ বাঢ়ি বাঢ়ি গৈ থাকিল আৰু এই যিবোৰ মানে ইণ্ডিয়া স্মাৰ্টফোন কোম্পানী মানে তাৰ পৰিমাণ কমি কমি গৈ থাকিল আৰু আপোনালোকে যদি ভালদৰে চাই আপোনালোকে ধৰি লওক এটা উদাহৰণ হিচাপে দিছোঁ আপোনালোকে যদি এটা চেমচাং মোবাইল ফোনে ধৰে এতিয়া যদি কিনিব খুজিছে আপোনালোকে 8000 টকাৰ কথা কৈছোঁ যদি 8000 টকা আপোনালোকে এটা চেমচাং মোবাইল ফোন ল'ব বিচাৰে গতিকে সেই চেমচাং 8000 টকাৰ মোবাইলটো আপোনালোকে তাতছোৱা ভাল আপোনালোকে সেই একে দামতে বেলেগ এটা মোবাইল ধৰি লওক আপোনালোকে যিটো মানে এতিয়া যিটো মানে চলি আছে ৰিয়েলমি বা ভিভো এই মোবাইল ফোন মানে একে কোৱালিটি মানে আপোনালোকে তাত হাই কোৱালিটি মানে মোবাইল ফোন পাব মানে ধৰি লওক আপোনালোকে যদি বেটাৰী কোৱালিটি বা বেটাৰী বা কেমেৰা কোৱালিটি মানে সকলোতে ভাল মানে ভাল পৰ্যায় পাব গতিকে আৰু এই মোবাইল ফোন আপোনালোকৰ যিমান পুৰণা মোবাইল আছিল সেই মোবাইল ফোন আপোনালোকে এডিশ্যনেল ফিচাৰ কিছুমান দিয়ে মানে ধৰি লওক আপোনালোকে আগৰ মোবাইল ফোন আপোনালোকে লক কৰিবলৈ এনেকুৱা এটা বটম আছিল তাতে লক কৰিলে আপোনালোকে এই মোবাইল ফোন লক হৈ যায় কিন্তু আজিকালি যিবোৰ মোবাইল আছে মানে ধৰি লওক এই নতুন পৰ্যায়ৰ মোবাইল ফোন তাতে আপোনালোকৰ ফেচ লক বা ফিংগাৰপ্ৰিণ্ট লক এই মোবাইলসমূহ মানে দিয়া যায় গতিকে এইবোৰ দিলেতো গতিকে নিশ্চয় চিকিউৰ হয় বা আপোনালোকৰ পাৰ্চনেল যিবোৰ ডিটেইলছ সেইবিলাক মানে পাৰ্চনেল যিবোৰ মানে এটা টাইপবিলাক বেলেগ চাব নোৱাৰাৰ বাবে আপোনালোকে সেই লকসমূহ দিয়া থাকে গতিকে এই মানে যিটো মানে কি আৰু কম্পিটিশ্যন চলিছে চাইনিজ মোবাইলে চাইনিজ মোবাইলবিলাকে ভাল আহি আছে বেলেগ মোবাইল মানে ইমান ফেচিলিটি দিব পৰা নাই তাৰ বাবে চাগে এই ইণ্ডিয়া যিবোৰ স্মাৰ্টফোন কোম্পানীবোৰ লাহে লাহে কমি গৈ থাকিল আৰু মানে কি এই যিটো কম দামতে আপোনালোকে মোটা খানা পাব পাৰে মানে কম দামতে আপোনালোকে অধিক মানে যিটো ফেচিলিটি পাব বিচাৰে মোবাইলত সেইটো বাবে চাগে ইণ্ডিয়াৰ এই স্মাৰ্টফোন কোম্পানীবিলাক কমি গ'ল লাহে লাহে গতিকে এইখিনিয়ে মানে আপোনালোক সৰু সুৰাকৈ ভিডিঅ'টো বুজাব বিচাৰিলোঁ কিয় মানে এই স্মাৰ্টফোনবিলাক কমি গ'ল লাহে লাহে আৰু নতুন নতুন জেনেৰেশ্যন মাৰিলৰ বাবে নতুন নতুন মানে নিউ নিউ মোবাইলবিলাক ল'ব ধৰিলে গতিকে এইখিনিয়ে সৰু সুৰাকৈ বুজাব বিচাৰিলোঁ গতিকে ভিডিঅ'টো ভাল লাগিল লাইক কৰি দিব আৰু যদি বুজাব পৰা নাই বা ভুল হৈছে কমেণ্টত কৈ দিব আৰু
ভিডিওটো শ্বেয়াৰ কৰি দিব আপোনালোকে আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আশা ৰাখিলোঁ।